পানী যোগান প্ৰকল্পৰ 377 কোটি টকালৈ পলাল গেমন। ইয়াৰ কোনো তদন্ত আজি পৰ্যন্ত নকৰিলে চৰকাৰে। নিৰ্বিঘ্নে আঁতৰি গ'ল গেমন। আধৰুৱা কামৰ দায়িত্ব গতালে উপ ঠিকাদাৰক। এই পানী যোগান আঁচনিৰ নামত ব্যাপক দুৰ্নীতি। কি সম্পৰ্ক আছে গেমন আৰু জাইকাৰ লগত চৰকাৰৰ? যন্ত্ৰৰ অভাৱতে ভয়াবহ জলবিস্ফোৰণ। ৰাজ্যৰ ৰাজধানী মহানগৰখনৰ পূব গুৱাহাটীৰ বাসিন্দাসকলক খোৱা পানী যোগানৰ লক্ষ্যৰে 2011 বৰ্ষত খাৰখুলিত আৰম্ভ কৰা হৈছিল দক্ষিণ কেন্দ্ৰীয় গুৱাহাটী পানী যোগান আঁচনিৰ কাম। পিছে বিগত এটা দশক ধৰি চলা এই আঁচনিৰ জৰিয়তে ইয়াৰ বাসিন্দাসকলে আজি পৰ্যন্ত কিন্তু লাভ নকৰিলে পানী। বিপৰীতে এই আঁচনি মৃত্যুদূতহে পৰিণত হ'ল। বৃহস্পতিবাৰ এই প্ৰকল্পৰ পাইপ ফাটি সৃষ্টি হোৱা জলবিস্ফোৰণত খাৰঘুলিৰ জয়পুৰৰ শিলিখাটলৰ এগৰাকী মহিলাই তিলতিলকৈ মৃত্যু খাবটিলে। বৃহস্পতিবাৰৰ এই জলপ্ৰলয় ইমানেই ভয়াবহ আছিল যে 22টাকৈ পৰিয়ালৰ ঘৰ দুৱাৰ নিমিষতে ধ্বংসস্তূপত পৰিণত হয়। এই প্ৰলয়ৰ পৰা প্ৰাণ ৰক্ষা কৰিবলৈ সকলোৱে নিৰাপদ স্থানলৈ আশ্ৰয়ৰ বাবে ঢাপলি মেলিছিল যদিও পানীৰ ভয়াবহ সোঁতৰ বাবে য'তে ত'তে আৱদ্ধ হৈ থাকিবলগীয়া পৰিছিল। গেমন নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ নিম্নমানৰ কামৰ এই ভয়াবহ ঘটনাটো সংঘটিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ সময়তে অভিযোগৰ আঙুলি উঠিছে দক্ষিণ কেন্দ্ৰীয় পানী যোগান প্ৰকল্পৰ ট্ৰিটমেণ্ট প্লাণ্টৰ দায়িত্বত থকা জিন্দালৰ বিৰুদ্ধেও। উত্থাপিত অভিযোগ মতে জিন্দালে ট্ৰিটমেণ্ট প্লাণ্টত অত্যাধুনিক যন্ত্ৰ ব্যৱহাৰ নকৰাৰ পৰিণতিতেই বৃহস্পতিবাৰে সংঘটিত হয় এই ভয়ংকৰ জলবিস্ফোৰণৰ ঘটনা। উল্লেখ যে 2011 বৰ্ষত আৰম্ভ হোৱা জাইকা সাহায্যপ্ৰাপ্ত এই প্ৰকল্পৰ কাম কাজৰ দায়িত্ব গেমনে লাভ কৰিছিল। পিছে এই ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে এটা দশক ধৰি পানী যোগানৰ পাইপ পোতাৰ বাবে গুৱাহাটীৰ ৰাস্তা ঘাট খান্দি তহিলং কৰাৰ পিছতো উক্ত প্ৰকল্পৰ পানী যোগানৰ কামৰ অগ্ৰগতি নহ'ল। ইয়াৰ বাবে 2021 বৰ্ষত এই প্ৰতিষ্ঠানটোক ৰাজ্য চৰকাৰে কামৰ পৰা আঁতৰায় নিম্নমানৰ কাম কৰাৰ অভিযোগ তুলি প্ৰতিষ্ঠানটোক উক্ত আঁচনিৰ কাম কাজৰ পৰা অব্যাহতি দিয়া হ'ল ঠিকেই। কিন্তু গেমনে কৰা নিম্নমানৰ কামৰ কোনো তদন্ত ৰাজ্য চৰকাৰে নকৰিলে। পৰিণতিত এই প্ৰকল্পৰ প্ৰায় 377 কোটি টকা সৰকাই নিৰ্বিঘ্নে আঁতৰি গ'ল বিয়াগুম এই ঠিকাদাৰী প্ৰতিষ্ঠানটো। ইয়াৰ পিছত আধৰুৱা কাম কাজৰ দায়িত্ব লাভ কৰে দক্ষিণ ভাৰতৰ প্ৰজেক্ট মেনেজমেণ্ট কনচালটেণ্ট নামৰ এটা ঠিকাদাৰী প্ৰতিষ্ঠানে। কিন্তু এই আধৰুৱা কাম সম্পূৰ্ণ কৰাৰ ঠিকা লাভ কৰা এই প্ৰতিষ্ঠানটোৰ বেপৰুৱা স্থিতিয়ে পূব গুৱাহাটীৰ বাসিন্দাসকলক অতিষ্ঠ কৰি তুলিছে। জানিব পৰা মতে প্ৰতিষ্ঠানটোৱে পাইপ ফুটাকে ধৰি আন কাম কাজ উপ ঠিকাদাৰৰ জৰিয়তে কৰোৱায়। অনভিজ্ঞ শ্ৰমিকৰ জৰিয়তে পাইপ ফুটা মেৰামতিৰ কাম কৰাৰ পৰিণতিতেই বৃহস্পতিবাৰৰ এই ভয়াৱহ ঘটনাটো সংঘটিত হয়। মুঠতে পানী যোগানক লৈ গুৱাহাটীত এক চৰম অব্যৱস্থাৰ সৃষ্টি হৈছে। এনে সময়তে বৃহস্পতিবাৰৰ এই ঘটনাত সৰ্বস্ব হেৰুওৱা শিলিখাটল নিবাসী পুলকচন্দ্ৰ দাস আৰু জয়পুৰ উন্নয়ন সমিতিয়ে গেমনৰ বিৰুদ্ধে লতাশিল থানাত এজাহাৰ দাখিল কৰিব বুলি জানিব পৰা গৈছে।